এটা মা পেহা এটো দাই এবলে গুহাইনাটক চিনি পায় আপোনালোকে এবলে মা দিগন্ত ভাইটি একদম স্কুটি বেটে স্কুটি স্কুটি লৈ ওলাত কি আরে নাই খোৱা নাকি ইনা মিঠাই খোৱা নাই আপুনি এবলে মা দিগন্ত ভাই ওলাইছে মোৰ লগত আজি বেটে স্কুটি লৈ তো এইবিলাক কি খবৰ আশা কৰিছো বোলে ভাল তো মোটামুটি ঠিক আছে অলমষ্ট বুকুত এচটা মাৰি লৈছোঁ এইখিনি চেফটিৰ কাৰণে এচটা মাৰিব দিছে আৰু ইয়নখন আজি খুব মজাকৈ ধুলোঁ গাড়ীখনৰ স্ক্ৰেচ বুলিবলৈ একদম লেচ বুলি ক'ব লাগিব বহুত বঢ়িয়া হৈছে কালাৰ কম্বিনেশ্যন বুলি ক'বলৈ চাওক টায়াৰ কণ্ডিশ্যন অলমষ্ট ঠিক 2000 এটা দাদাই টকা পা 5000 এটা ভৰাই দিছে চাবলৈ আহি আছোঁ বুলি কৈছে চাওক দেখা চাওক আৰু মই ওলাই আছোঁ আপোনাৰ জাজি শিৱসাগৰ জাজি যাওঁ গাড়ী এখন চাওঁ i20 এখন আছে 2012 মডেল দেখা যাওক আৰু চাবলৈ যাওঁ পচন্দ হ'লে আনিম তাৰমানে যদি পতি যায় বাকী ইয়নখন চাবলৈ আহিব আপোনাৰ দুলীয়াজনৰ দাদাই এতে দেখা যাওক মইতো নাথাকিম পৰিয়ে ডিল কৰিব যদি কৰে তামোল সোমাই আছে কাৰণে মুঠা কথাবিলাক অলপ গোটা গোটা হৈ গৈছে তো বলক দেখা যাওক দিনটো এনেকৈ আৰম্ভ কৰোঁ নে কি কয় সময়টো 12 বজি পাৰ হৈ গ'ল বলক বাই বাই এটা তো শিৱসাগৰ জাজিত নামিলোঁ এইফালে আপোনাৰ জাজি তিনিআলি হাইৱে এইফালে এতিয়া আমি যাম আমগুৰি দিগন্ত ভাই ঠাণ্ডা লাগিছে নে জেকেট চেকেট পিন্ধি লওঁ তো পটাপট জেকেট চেকেটকেইটা উলিয়াই পিন্ধি লওঁ আৰু যিখন গাড়ী আমি চাবলৈ আহিছোঁ i20 মেগনা 2012 মডেল হয় গাড়ী কণ্ডিশ্যনে ফটোত ঠিকে দেখিছোঁ এতিয়া ৰিয়েলত চাওঁ কেনেকুৱা হয় হ'লে উঠাই লৈ যাম নে কি কয় চাওঁ বলক এইটো কি গাখীৰ দা গৰু গাখীৰ গৰু গাখীৰ পৰা একদম পিতলৰ পৰা পিতল খাই চাওঁ আজি ফাৰ্ষ্ট টাইম এনেকুৱা ধৰণে দিয়ক সময় হৈ গ'ল আপোনাৰ 7টা আৰু আছোঁ বৰ্তমান শিৱসাগৰ কাজি তো আমি যিখন গাড়ী চাবলৈ আহিছোঁ সেইখন হ'ল i20 সেইখনে গাড়ী অলমষ্ট ঠিক আছে কিন্তু অলপ চলপ কাম আছে মোটামুটি এইবিলাক দেখা পাইছে বাম্পাৰ চাম্পাৰ কামখিনি কৰিও দিম নকৰাকৈ নিলেও এটা প্ৰাইজ আমি ডিচাইড কৰি দিম তো আপোনালোকে পটাপট ফোন কৰিব পাৰিব i20 মেগনা 2012 মডেল পেট্ৰল ভাৰ্জন দেখুৱাই আছোঁ আৰু গাড়ীখন লোৱাক আমাক সহায় কৰিলে জাজি ভাইটি নাম কৈ দিয়া মানুহ মানুহ আমগুৰি নে জাজি আমগুৰি আমগুৰি জাজি চৰি আমগুৰি মানুহ ভাইটি অঁ তো আহি পেলাই আছে ভাইটি নাম কৈ দিয়া অঁ মোৰ নাম দীপৰাজ গগৈ দীপৰাজ গগৈ গাড়ীখন লোৱা তেওঁলোকে সহায় কৰিলে থেংক ইউ ভাল লাগিল লগ পাই আকৌ লগ পাম নেকি পাম পাম ঠিক আছে বাৰু দিয়া থেংক ইউ ভাইটি আহোঁ দেই ঠিক আছে তো আৰু লাষ্ট মমেণ্টত আমি যাবলৈ ওলাওঁতে আমাৰ জীৱন দিনৰ ফেমিলি মেম্বাৰ এজন ওলালে ঐ গণেশ দা বুলি মাতিলে ভাল লাগিলে ভাল লাগিলে লগ পাই নাম কৈ দিয়া দীপজ্যোতি গগৈ দীপজ্যোতি গগৈ ইয়াতে ঘৰ ইয়াতে ঘৰ ঠিক আছে দিয়া লগ পাই ভাল লাগিল দিয়া ঠিক আছে জীৱন জিন্দাবাদ জীৱন জিন্দাবাদ ঠিক আছে ঠিক আছে আহিছোঁ দিয়ক ঠিক আছে যা যাব দেই ঠিক আছে হ'ব 9:30 হৈ গ'ল আৰু আমি আহি আছোঁ এই জাষ্ট শিৱসাগৰ পাৰলোঁ ডিমৌ পাৰ পৰা আৰু ধৰক গাড়ী কণ্ডিশ্যনটো অলমষ্ট ঠিক আছে বুলি ক'ব পাৰি কেলে এই ৰূপচুপবিলাক চাওক বহুত ধুনীয়া চাফা হৈ আছে একদম নতুন গাড়ীৰ নিচিনা হৈ আছে মানে মজা আহি আছে পিছৰ ছিটকেইটাও চাওক বহুত বঢ়িয়া আগফালৈ কণ্ডিশ্যনটো মই দেখুৱাইছোঁ আপোনালোকক আৰু মই চলালোঁ একদম পিকআপ একদম নেক্সট লেভেল বুলি ক'ব লাগিব ইঞ্জিনৰ ইছ্যু নাই গাড়ীৰ কেইটামান ইছ্যু আছে আমাৰ ঘৰত গৈ ভালকৈ গোটেই গাড়ীখন ফুল বডিটো দেখুৱাই কিনে আপোনালোকক ক'ম কিন্তু ইটোৱেটো একদম থুলমূলকৈ দেখুৱাই দিছোঁ 4টা পাৱাৰ উইণ্ডো আছে এচি এটা ৰানিং খালী এচিত গেছ নাই আপোনাৰ বাকী আপোনাৰ সেইফালে ডিছপ্লে'খন আছে এইফালে মিউজিক ছিষ্টেম এতিয়া আমি ফিটিং কৰি মেলি আনিছোঁ মানে ছুইচটো অফ কৰি থোৱা আছিলে আমি লগাই মেলি ধুনীয়াকৈ এতিয়া মজাকৈ বজাই আহিছোঁ চলিছে আপোনাৰ 63,080 কিলোমিটাৰ বৰ্তমান সময়লৈকে চলিছে 63,000 ফাৰ্ষ্ট অনাৰ হয় গাড়ীখন আৰু পাৰফৰ্মেঞ্চ ৱাইজত বহুত বঢ়িয়া গাড়ী একদম মানে i20 যিবিলাক মানে চলাই গম পায় আৰু গৰু গাড়ী এখন দবাবলৈ কিমান মজা লাগে মানে নেক্সট লেভেল আৰু ধৰক আগৰ আমি লোহাখন চলাইছিলোঁ বহুত মজা লাগে উৰি যায় বাকী দিগন্ত এক্সপিৰিয়েঞ্চ কোৱা গাড়ী কেনেকুৱা আছে মজা আছে ভাল লাগিছে চলাই বলেৰো নিচিনা লাগিছে নে বলেৰো লগত নামিলিব ন i20 লগতে ভাল আছে বাৰু বাকী এতিয়া বলক পটাপট ঘৰ যাওঁ ঘৰ গৈ মেলি মানে কি হয় বাকী গাড়ীখনৰ বডিটো দেখুৱাই দিম ধুনীয়াকৈ আপোনালোকক পটাপট বলক আৰু প্ৰাইচটো কথাও কৈ দিম ফিক্সড প্ৰাইচ আমি কিমানত ডিল কৰিম গাড়ীখন নবনকে বনাই কৰিবলৈ হ'লে অলপ দিন লাগিব আমি কিন্তু এসপ্তাহ চামেই কি হয় দেখা যাওক বলক
তো গাইস সময় গেল 10:32 আর পাই গলোহি দেই লাগিছে হলো পুরা 70 কিলোমিটার আইছো আমি মানে জাজিয়ামগুৰি পৰা আমাৰ ঘৰলৈ পুরা 70 কিলোমিটার আছে আর গাড়িখনটো লেটেৰা হৈ আছে কিন্তু পেইন্ট অরিজিনাল পেইন্টতে আছে বাকি কন্ডিশন এনেকুৱা এইটো সিস্টেম ইফালৰ পৰা চাবলৈ গ'লে আপোনাৰ গাড়িখন ভালকৈ ধুলেহে গম পাম কোৱা গালে এনেই আপোনালোকক কালাৰ কম্বিনেশ্যন অকণমান মানে আন্দাজ ধৰিব পৰাকৈ মই দেখুৱাইছোঁ গাড়িখন এনেকুৱা সিষ্টেম আছে ইয়াতে স্কুপ লগোৱা আছে ইয়াতে মানে স্কুপ আছে বাকি ইঞ্জিনৰ কণ্ডিশ্যন ভাল এই ক'ৰবাত ক'ৰবাত স্কুপ লগোৱা আছে আৰু ধূলি চুলি লাগি আছে ইমান ভালকৈ আপুনি কালাৰটো ধৰিব নোৱাৰিব অৰিজিনেল কালাৰটো এইটো চাওক কিন্তু এইখিনি ধূলি লাগি আছে দেখা গৈছে এইফালে এনেকুৱা বাকি এইফালে কণ্ডিশ্যন বুলি ক'বলৈ গ'লে আৰু ইমান লাইটৰ ওপৰত ধৰিব নোৱাৰে মই দেখুৱাই দিছোঁ এনেকুৱা ধৰণৰ আৰু টায়াৰ অলমষ্ট ঠিক আছে কিন্তু বোকা লাগি আহিলে এতিয়াতো ধৰিব নোৱাৰিব আপোনালোকে তো এনেকৈ আজি দিনটো গ'ল গ'ল মানে কি হ'ল আমি মৰ্ণিঙত যিখন ইয়ন দেখাই গৈছিলোঁ তো ইয়াত ইয়নখন আছিলে সেই ইয়নখন আপোনাৰ পৰিয়ে চিল কৰিলে এতিয়া গেছ খালি সেইখনৰ ঠাইত এতিয়া সোমাব এইখন আৰু ইয়নখন নিলে আপোনাৰ দুলীয়াজনৰ পাৰ্টি এটাই তো দুলীয়াজনৰ পাৰ্টিটোৱে ফোন কৰিলে বোলে আমি ইয়নখন নিম চাবলৈ আহিলে চালে পচন্দ হ'ল লৈ গ'ল সেইখন দিল হ'ল আপোনাৰ মানে 1-15 ভিতৰত বুলি ধৰক 10 আশে পাশে তেনেকৈ মিলাই মিলি দিবলগীয়া হ'ল তো সেইটো কাৰণে মই কওঁ যদি কোনোবা আহে আমি না বুলি নকওঁ ফিক্স প্ৰাইচ বুলি ক'লোঁ তাতে 2-1 টকা কম কৰিব পৰা চান্স এটা থাকে বহুত বেছি নহয় এক্সপেক্ট নকৰিব অকণমান কিবা এটা আৰু টকা 1,000-2,000 আমি তেলৰ কাৰণে কেতিয়াবা এৰি দিবলগীয়া হৈ যায় বহুত বেছি এৰা নাই অকণমান কিবা এটা ধৰক তেনেকুৱা ধৰণে আমি ডিল কৰিলোঁ আজি এই গাড়ীখন আৰু নেক্সট আহিলে এতিয়া i20 2012 মডেলৰ পেট্ৰল ফাষ্ট অনাৰ হয় 60,000 চলিছে যদি লওঁ বুলি কয় আপোনালোকে এইখন ল'ব পাৰিব আৰু এইখন ফিক্স প্ৰাইচত আমি লগাম চাওক গাড়ীখনত কাম কি আছে ফাৰ্ষ্ট টাইম মই কৈ লৈছোঁ এইটো চাইডে আপোনাৰ ছাছপেনশ্যনৰ ভুচিং আৰ্ম কিবাকিবি মাত এটা দিয়ে বাকী আৰু এই টুকটাক এইখিনি দেখাই পাইছে এনেকুৱা কালাৰৰ বাকী এইখিনিতো খুব ধুনীয়া হৈছে গাড়ীখন কাইলৈ ধুলে বহুত বঢ়িয়া হ'ব যদি ফুল ভিডিঅ' বনাবলৈ মই সময় পাওঁ গাড়ীখন ধুই মেলি তেতিয়া আপোনালোকক বনাম বাকী একদম কাম ন্যূনতম কিবা কেইটামান আছে 10-12 হাজাৰ টকাৰ ভিতৰত গাড়ী একদম টিপ টপ বনি যাব আৰু আমি এনেই প্ৰাইচ লগাইছিলোঁ গাড়ীখনৰ 185 আজি ষ্টৰিত লগাইছোঁ আৰু 185 কেলৈ লগাইছোঁ 180 আপোনাৰ 2010ৰ টিপ টপ কণ্ডিশ্যনৰ গাড়ীখনে আমি লোহা গাড়ীখন বিক্ৰী কৰা হৈছিলে ৰঙা গাড়ী এখন 2010ৰ গাড়ীখন 1,80,000 বিক্ৰী কৰা হৈছে এইখন আৰু 1,85,000 এইখন কেলৈ বিকি নাযাব একদম যদি টিপ টপ কৰি পেলোৱা হয় কিন্তু আমি টিপ টপ এতিয়া নকৰোঁ আমি ফাৰ্ষ্ট টাইম চাম এসপ্তাহ চাম যদি এসপ্তাহৰ ভিতৰত কোনো নিনিয়ে তেতিয়া এই গাড়ীখন আমি বনাম তো বনালে দামটো আপোনাৰ 180-185 এনেকুৱা হ'ব আৰু যদিহে নবনাওঁ গাড়ীখন এতিয়া যদি আপুনি অকল টকা 10-12 হাজাৰ টকা কিবাকিবি খৰচা হ'ব তো আপুনি ডাইৰেক্ট কল কৰিব মই বুজাই দিম কি খৰচা হ'ব তো এতিয়া যদি নিয়ে আপুনি একদম ফিক্স প্ৰাইচত 155ত আপুনি উইথ ট্ৰান্সফাৰ সৈতে গাড়ীখন ল'ব পাৰিব ফাৰ্ষ্ট অনাৰ কাৰ হয় যদি ইণ্টাৰেষ্ট আছে আপুনি লগে লগে কল কৰক পচন্দ হ'লে লৈ যাব পাৰিব কাম আছে দুটামান মই সেইকেইটা আপোনাক ফোনত বুজাই দিম ভালকৈ বাকী ভিডিঅ'টো ইমানখিনি এনেই কৰিছোঁ ইমান হ'বলগীয়া চোৱা নাই বহুত বেছি ধন্যবাদ নেক্সট ভিডিঅ'ত আগলৈ পাইছোঁ বাই বাই চি ইউ লাভ ইউ অল বাই বাই গাইজ